নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগৰ এক্সাম ডেট ইতিমধ্যে আহি গৈছে, লগতে 9 তাৰিখৰ পৰা আপোনালোকে এডমিট কাৰ্ডবিলাকো ডাউনলোড কৰিব পাৰিব। তো এই স্বাস্থ্য বিভাগৰ যি কম্বাইণ্ড এক্সাম হ'ব, অৰ্থাৎ কমন এক্সাম হ'ব বুলি ক'ব পাৰি, যিটো গ্ৰেড 3 গ্ৰেড 4ৰ কাৰণে একেলগে 4টা বিভাগৰ পদবিলাকৰ পৰীক্ষা হ'ব। ইয়াৰ কাৰণে সম্পূৰ্ণ চিলেবাছ কভাৰ কৰাকৈ 2খন PDF কিতাপ আমাৰ ইবুক ষ্ট'ৰ আসাম জিকে PDF.com প্ৰস্তুত কৰা হৈছিলে। আপোনালোকে এই 2খন লৈ ল'ব পাৰে। এইকেইদিনৰ ভিতৰত এটা কুইক ৰিভিজন হ'ব, কাৰণ এইখিনি সময়ত যদি আপোনালোকে হাৰ্ড কপি কিতাপ কিনিব চায় তেনেহ'লে যথেষ্ট সময় যাব, অনলাইন অৰ্ডাৰ কৰিলে 3-4 দিন যাব। কিন্তু যদি PDF কিতাপ কিনিব বিচাৰে তেনেহ'লে এতিয়া পে'মেণ্ট কৰিলে এতিয়াই ডাউনলোড কৰি এতিয়াৰ পৰাই মোবাইলত পঢ়িব পাৰিব। আৰু মোবাইলত ইবুকখন বা কিতাপখন থকা মানে আপুনি য'তেই মোবাইলটো লৈ যায় তাতেই পঢ়াৰ সুবিধাকণ লাভ কৰিব পাৰে। আমাৰ যিখন DHSৰ বাবে, বিশেষকৈ স্বাস্থ্য বিভাগৰ গোটেইখিনি পদৰ বাবে PDF কিতাপ, এইখনত এতিয়া 8500 প্ৰশ্ন উত্তৰ আছে, য'ত লেটেষ্ট কাৰেণ্ট এফেয়াৰ এড কৰা হৈছে। 2022 চনৰ মাৰ্চ মাহলৈকে কাৰেণ্ট এফেয়াৰ আছে, 2021ৰ সম্পূৰ্ণ কাৰেণ্ট এফেয়াৰ পাব। যিখিনি ইম্পৰ্টেণ্ট হয় সেইখিনিহে এড কৰা হৈছে ইয়াতে। আৰু ইয়াতে আসাম জিকে, অন্যান্য জিকে, ইণ্ডিয়ান হিষ্ট্ৰী, জিঅ'গ্ৰাফি, পলিটি, ইংলিছ গ্ৰামাৰ, কাৰেণ্ট এফেয়াৰ সকলো টপিক পাব। মেথছ, ৰিজনিং এই ইংৰাজী মাধ্যমৰ কিতাপখনত নাপাব। আৰু যিখন অসমীয়া মাধ্যমৰ PDF কিতাপ, এইখনত 8500 প্ৰশ্ন উত্তৰে লাভ কৰিব। আৰু এইখন সম্পূৰ্ণ অসমীয়া মাধ্যমত আছে, মই আপোনালোকক কৈছোঁৱেই। ইয়াতে অসম জিকে, অন্যান্য জিকে, ভাৰত বুৰঞ্জী, ভাৰত ভূগোল যথেষ্ট ইম্পৰ্টেণ্ট আমাৰ এই DHSৰ এক্সামৰ বাবে, সেইখিনি আপোনালোকে ইয়াতে লাভ কৰিব। ইংলিছ গ্ৰামাৰটো আমাক লাগিবই, এইখিনিও পাব। আৰু মেথছ ৰিজনিঙৰ 500-500কৈ প্ৰশ্ন উত্তৰ আছে, যিখিনি আপোনালোকে প্ৰেক্টিছ কৰিব পাৰে। কিন্তু ইয়াতে এই মেথছ আৰু ৰিজনিংখিনিৰ ডিটেইল চলুচন নাই। আৰু ইয়াতে 2খন PDF কিতাপতে আপোনালোকে গ্ৰেড 4ৰ পূৰ্বৰ প্ৰশ্নকাকত লাভ কৰিব। এনচাৰ কিটো ইয়াতে কাৰেক্টলি নাই, জাষ্ট পেপাৰ কেইখন এড কৰা হৈছে যাতে আপোনালোকে এটা আইডিয়া ল'ব পাৰে কি ধৰণৰ প্ৰশ্ন ইয়াতে আহে। তো ইয়াৰ ডেমো দিয়া আছে, আপোনালোকে ডেমোটো ডাউনলোড কৰি চাই ল'ব পাৰে। 2খন PDF কিতাপৰ লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে ডেমো চাই ল'ব, লগতে কি কি কণ্টেণ্ট প্ৰভাইড কৰিছোঁ সকলোবিলাক ইয়াতে চাই ল'ব পাৰিব। আৰু পে'মেণ্ট কৰাৰ পিছত যদি ডাউনলোড কৰাত অসুবিধা পায়, অথবা আপোনালোকে পে'মেণ্ট কৰাৰ পিছত কিবা কাৰণত যদি ই বুকখন ডিলিট হৈ যায় তেনেহ'লে আমাক হোৱাটছআপত কণ্টেক্ট কৰিব। ইয়াতে হোৱাটছআপৰ চিম্বলটো আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব, আপোনাৰ নাম আৰু ইমেইল আইডি বহুৱাই কণ্টিনিউত ক্লিক কৰিব, লগে লগে আমাৰ হোৱাটছআপ একাউণ্টলৈকে যাব আৰু তাতে আমাক মেছেজ কৰিব পাৰিব। তো ভিডিঅ'টো এইখিনিয়ে, সোনকালে ই বুক কেইখন সংগ্ৰহ কৰক। ধন্যবাদ।